দলগাঁৱত কস্তুৰবা বালিকা বিদ্যালয় আৰু দলগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ৰাষ্ট্ৰীয় একতা দিৱস উদযাপন। ভাৰতবৰ্ষৰ প্ৰথমগৰাকী উপ ৰাষ্ট্ৰপতি চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম জয়ন্তী উপলক্ষে ৰাষ্ট্ৰীয় একতা দিৱস উদযাপনৰ অংশ হিচাপে দৰঙৰ দলগাঁৱত কস্তুৰবা বালিকা বিদ্যালয় আৰু দলগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আজি ৰাষ্ট্ৰীয় একতা দিৱস উদযাপন কৰা হয়। সেই উপলক্ষে আয়োজন কৰা দলগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 15 নং ৰাষ্ট্ৰীয় ঘাইপথেদি সামহীয়া দৌৰ কাৰ্যসূচীত বিদ্যালয় দুখনৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীসকলৰ লগতে অংগনবাদী কৰ্মীসকলেও অংশগ্ৰহণ কৰে।